নমস্কাৰ বন্ধুসকল, মোৰ চেনেল নিউজ অফ আপডেট আসাম চেনেলৰ পৰা আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি এটা মই নতুন জব লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব। তো আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আজি ভিডিঅ'টো হ'ল টেকনিকেল জব হয়, এই জবটো হ'ল IOCL। এই জবটোৰ পোষ্ট আছে 344টা। এই জবটোৰ হ'ল চেণ্ট্ৰেল গভমেণ্টৰ। টোটেল ভেকেঞ্চি আছে 344টা আৰু জব লোকেশ্যন হ'ল চাউথাৰ্ণ ৰিজন। এই জবটো আপোনালোকৰ পোষ্ট আছে, পোষ্টটোৰ বিভাগ হ'ল ট্ৰেড এপেণ্ডিছ, টেকনিচিয়ান এপেণ্ডিছ আৰু ট্ৰেড এপেণ্ডিছ একাউণ্টেণ্ট। এই জবটো আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব ট্ৰেড এপেণ্ডিছ, অৰ্থাৎ আপোনালোকে মেট্ৰিক পাছ কৰা হ'ব লাগিব, লগতে 2 ইয়াৰ্ছ অৰ্থাৎ দুবছৰীয়া ডিপ্ল'মা ITI থাকিব লাগিব। ITI ডিপ্ল'মা চিভিল ট্ৰেডকেইটা হ'ল চিভিল, ইলেক্ট্ৰিকেল, ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স, ইনষ্ট্ৰুমেণ্ট ইঞ্জিনিয়াৰিং, এইবিলাক আপোনালোকৰ ট্ৰেড থাকিব লাগিব। আৰু টেকনিচিয়ানৰ বাবে থাকিব লাগিব, টেকনিচিয়ান এপেণ্ডিক্সৰ বাবে থাকিব লাগিব আপোনালোকৰ ডিপ্ল'মা, যিকোনো ইউনিভাৰ্চিটিত পঢ়া ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব। লগতে আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব, মেক্সিমাম 50% মাৰ্কছ থাকিব লাগিব। আৰু টেকনিচিয়ান এপেণ্ডিক্সৰ বাবে আপোনালোকৰ ডিপ্ল'মা ইঞ্জিনিয়াৰিং থাকিব লাগিব আপোনালোকৰ যিকোনো ইউনিভাৰ্চিটিৰ পৰা, লগতে 50% মাৰ্কছ থাকিব লাগিব। আৰু ট্ৰেড এপেণ্ডিছ একাউণ্টেণ্টৰ কাৰণে আপোনালোকৰ গ্ৰেজুৱেট যিকোনো ছাবজেক্টত আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব। এইকেইটা আপোনালোকৰ কম্পালচৰী, আপোনালোকে 50% মাৰ্কছ থাকিবই লাগিব। আৰু এজ লিমিটেড হ'ল আপোনালোকৰ মিনিমাম 18 বছৰৰ পৰা 24 বছৰ হ'ব লাগিব। আৰু ছিলেকশ্যন প্ৰচেছটো হ'ল প্ৰথমতে আপোনালোকৰ ৰিটেন হ'ব, আপোনালোকৰ ৰিটেন পৰীক্ষা অৰ্থাৎ লিখিত পৰীক্ষা হ'ব। তাৰপিছত আপোনালোকৰ ইণ্টাৰভিউ অৰ্থাৎ ভাইভা হ'ব। আৰু এই জবটো আপোনালোকে কেনেকৈ এপ্লাই কৰিব তাৰ বাবে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম। আৰু ইয়াত মই দেখাইছোঁ থুলমূলকৈ লিংকটো আপোনালোকৰ, আপোনালোকে অফিচিয়েল ৱেবছাইটটোত হেৰি কৰি ক্লিক কৰিব লাগিব। অফিচিয়েল ৱেবছাইটটো হ'ল www.IOCL.com। এই লিংকটোত আপোনালোকে যাব লাগিব। আৰু এই ডেটটো আপোনালোকৰ লাষ্ট ডেট হ'ল 21/9/2018 চন, আৰু 1 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে, 1/9/2018 চনৰ পৰা ষ্টাৰ্ট হৈছে। তো আজি আছিল ইমানেই এই জবটোৰ বিষয়ে। আৰু আপোনালোকে নেক্সট জব পাবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ছাবস্ক্ৰাইব কৰিব, যাতে মই নেক্সট ভিডিঅ' দিলে আপোনালোকে পায় আৰু বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। ধন্যবাদ।